Carnival, the last ride. King, तू आके देख ले, ओ मैंने रातें कितनी सारी तेरी यादों में गुजारी। सोनिए सोनिए तू आके देख ले, ओ मैंने रातें कितनी सारी तेरी यादों में गुजारी। सोनिए सोनिए लोग कहते बेचारा, जरा पूछो तो क्यों हारा। जब प्यार मिला नहीं तो दिल का कत्ल कर नाम बना डाला। ये झूमता आवारा कैसे जीता चला जा रहा। मैं की देखुवाई आছো ভিডিওটোত আজি মই আপোনালোকক এনেকা এখন ঠাই দেখুৱাম য'ত ইণ্ডিয়াৰ ৩ নম্বৰ ওখ আমাৰ জাতীয় পতাকাখন আছে। নামটো হৈছে গান্ধী মণ্ডপ, য'ত আছে সেই ইণ্ডিয়াৰ ভিতৰত ওখ ফ্লেগখন। সকলো অসমবাসীলৈ মোৰ শ্ৰদ্ধাৰ প্ৰণাম আৰু হেল্ল' টু এভৰিৱান। Today I want to start my new YouTube channel. Please support me, and if you want to see something about me, and if you want to be a part of my YouTube family, you can subscribe my channel, and if you like my video, you can like and share it. মই দেখুৱাম মোৰ লগত কোন কোন আহিছে, বলক চাওঁ কোন কোন আহিছিলে মোৰ লগত। এইটো মোৰ ভাইটি, এইটো মোৰ দাদাই আজি মোক ড্ৰাইভিং কৰি ইয়ালৈ লৈ আহিলে, এই ভিডিঅ'টো বনোৱাত সহায় কৰিলে। দাদাক বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা। বলক এতিয়া আমি চাওঁ গান্ধী মণ্ডপত কিনো আছে। আজি আমি চাওঁ সেই ঠাইখন। ইমান শান্তি, মানে ইমান শান্তি লাগে ইয়াত আহি, মানে পিচফুল প্লেচ। এটা গান্ধী মণ্ডপৰ মিউজিয়াম আছে, কিন্তু চাগে আমি ভিতৰত যাব নোৱাৰিম। এইখনে হৈছে ইণ্ডিয়াছ লাৰ্জেষ্ট ফ্লেগ, ইণ্ডিয়াছ লাৰ্জেষ্ট 3rd নম্বৰ ফ্লেগ। এইটোৱে হৈছে গান্ধী উদ্যান বুলি লিখা আছে ইয়াত, দেখুৱাই দিছোঁ মই। চাওক, এইটো ক'ভিডৰ কাৰণে এইটো বন্ধ কৰি দিয়া হৈছে, তলা মাৰা আছে। যিখিনি পাৰোঁ মই ইয়াৰ পৰা দেখুৱাই দিছোঁ। এইখন ফ্লেগখন, ফ্লেগৰ এইটো প'লডাল ফ্লেগৰ ওপৰত এখন, এই ওপৰত থাকে ফ্লেগখন, কিন্তু আজি বৰ্তমান খুলি থৈছে কিবা ৰিজনত চাগে। আপোনালোকে টিকেট কাটি পেলাই ভিতৰত সোমাব লাগিব। ইয়াত দেখিছে এইবোৰ চাইনবৰ্ডছ আছে, এইটো টিকেট কাউণ্টাৰ হয়। ইয়াত আপুনি টিকেট কাটি ভিতৰলৈ যাব পাৰিব। এখন ষ্টেজ, ইয়াত বিভিন্ন ধৰণৰ প্ৰগ্ৰাম হয় গান্ধী জয়ন্তীৰ দিনা। আৰু এইটো হৈছে ইয়াৰে মিউজিয়ামটো। এই ফ্লেগখন হৈছে
9,600 square feet and যোনডাল পোলৰ ওপৰত ফ্লেগখন থাকে সেই পোলডাল হৈছে 319.5 feet. আজি খুব ৰ'দ দিছে, বৰ গৰম পৰিছে। মই আজি প্ৰথম ভিডিঅ'টো ইয়াতে সামৰিবলৈ ওলাইছোঁ। এতিয়া আমি ইয়াৰ পৰা চিধা ঘৰলৈকে যাম, কাৰণ যিহেতু কোভিডৰ চিটুৱেশ্যন হৈ আছে। এতিয়া ঘৰলৈকে যাওঁ বলক। খুব গৰম পৰিছে আজি। মোৰ জীৱনৰ প্ৰথম ইউটিউব চেনেল আৰু প্ৰথম ইউটিউব ভিডিঅ'টো হৈছে এইটোৱে। আপোনালোকক দেখুৱাই আছিলোঁ ইমান দেৰি ৰাস্তাটোহে, কিন্তু মই জনোৱা নাছিলোঁ মই ক'ত গৈ আছিলোঁ, কিন্তু এতিয়া মই দেখুৱাই দিলোঁ। কিন্তু সময় সুবিধা মিলিলে মই এদিন আপোনালোকক নিশ্চয় আহি পেলাই গান্ধী মণ্ডপৰ যোনটো মিউজিয়াম আছে ভিতৰত, আমি সোমাব নোৱাৰিলোঁ আজি, তলামৰা আছিলে, সেই মিউজিয়ামটো মই আপোনালোকক এদিন দেখুৱাবলৈ নিশ্চয় চেষ্টা কৰিম। ঠিক আছে, আজিলৈ ইয়াতে সামৰিছোঁ। বাই বাই, লাভ ইউ অল এণ্ড জয় অসম।